দেশৰ প্ৰখ্যাত কণ্ঠশিল্পী ঊষা মংগেশকাৰলৈ এইবাৰ আগবঢ়োৱা হৈছে অসম সাহিত্য সভাৰ ডক্টৰ ভূপেন হাজৰিকা আন্তৰ্জাতিক সমন্বয় বঁটা। এই বঁটাত আছে 5,00,000 টকা, স্মাৰক, অংগ বস্ত্ৰ আৰু গ্ৰন্থৰ টোপোলা। অহা 22 নৱেম্বৰৰ বিয়লি 4 বজাৰ পৰা গুৱাহাটীৰ নেটফ্লিক্স হাউচ প্ৰেক্ষাগৃহত সাহিত্য সভাৰ সভাপতি ফুলধৰ শইকীয়াৰ সভাপতিত্বত হ'বলগীয়া অনুষ্ঠানত অসমৰ ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে এই বঁটা প্ৰদান কৰিব। উল্লেখ্য যে নুমলীগড় সুদনগৰ মিলিটেৰৰ সহযোগত 2013 চনৰ পৰা প্ৰত্যেক 2 বছৰ মূৰে মূৰে এই বঁটা প্ৰদান কৰি অহা হৈছে। এই বছৰ নুমলীগড় মিলিটেৰৰ সহযোগত এই বঁটা প্ৰদানৰ বাবে ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। উল্লেখ্য যে ডক্টৰ ভূপেন হাজৰিকাৰ লগত মধুৰ সম্পৰ্ক থকা প্ৰখ্যাত গীতিকা ঊষা মংগেশকাৰলৈ এই বঁটাৰ নিৰ্বাচন কৰা হৈছে। নিউজ ডেস্ক, আৰ নিউজ।